অত্যাচাৰত বিৰাট অশান্তিত আছিলোঁ আগত। এতিয়া সন্ধিয়া হ'লে পুৰুষে হাতী খেদিব যায়, আমি ল'ৰা ছোৱালী লৈ একদম অশান্তি আৰু ক'ত যাওঁ ক'ত নাযাওঁ ভয় সোমাই যায় অন্তৰত। এতিয়া ফেঞ্চিংটো দি বৰ্তমান ভালে 3 বছৰ হ'ল, ভালে হৈ আছোঁ, শান্তিত থাকিব পাৰিছোঁ। খেতি বাতি ভালে আছে, ঘৰ বাৰী ভালে আছে। আগত একদম ঘৰ বাৰী ভাঙি দিছিল সন্ধিয়া হোৱাতে, খাব শান্তি পোৱা নাই। ক'বচোন অলপমান যাত্ৰাটো। আজি প্ৰায় 3 বছৰ আগত এই অৰণ্যক যিটো NGOৰ যোগেদি আমি যে ফেঞ্চিং ব্যৱস্থা পালোঁ, তো ইয়াত আমি যথেষ্ট 100% মানে 100% উপকৃত হৈছে ৰাইজ। তাৰ আগতে প্ৰায় 15-20 বছৰ ধৰি বনৰীয়া হাতীৰ অত্যাচাৰত ইয়াত খেতি বাতিৰ পৰা ঘৰ বস্তি আৰু আপোনাৰ মানুহ যথেষ্ট বহুখিনি মানুহ বছৰে 5জন 10জন 7জন এনেকৈ মানুহ মৃত্যুমুখত পৰিছিলে হাতীৰ আক্ৰমণত, আৰু ডাইৰেক্ট ঘৰত আহি পেলাই ঘৰবিলাক ভাঙি দিয়ে। মোটামুটি এইখিনিৰ পৰা পিপলিনলৈকে যিখিনি জেগা কভাৰ কৰা হ'ল এই ফেঞ্চিং তাৰৰ যোগেদি, এইখিনিত প্ৰায় 500 ঘৰ বছৰত ক্ষতি সাধন কৰিছিলে, ধান খেতি, বাগান, তামোলৰ বাগান বস্তি আদি কৰি। গতিকে এইবিলাকৰ পৰিত্ৰাণ পোৱা গ'ল আজি প্ৰায় 3 বছৰৰ পৰা, যেতিয়া এই আমি ফেঞ্চিং ব্যৱস্থা দি এই অঞ্চলৰ ৰাইজৰ সহায়ত ফেঞ্চিং তাৰ দিয়াৰ ব্যৱস্থা কৰা হ'ল। আজিলৈকে নিয়মীয়াকৈ চলি আছে, যাৰ কাৰণে কোনো 1% অসুবিধা হোৱা নাই, কাৰণ মানুহ সম্পূৰ্ণ সুৰক্ষিত হৈ আছে। আপোনালোকে প্ৰায় 10,000 মানুহ হয়, প্ৰায় আমাৰ 9খন গাঁৱত, কিছুমানৰ 100% গাঁৱত চেফটি হৈছে, কিছুমানৰ 50% 60%কৈ চেফটি হ'ল, আৰু প্ৰায় 10,000 পৰিয়াল ইয়াৰ পৰা আপোনাৰ 1 নং ডঙাগাঁও ভূটান পাহাৰ বৰ্ডাৰৰ ওচৰৰ, ভূটানৰ বৰ্ডাৰৰ ওচৰৰ পৰা আপোনাৰ নাগৰিজুলি হৈ পিপলেনি বুলি ডঙাগাঁও পিপলেনিলৈকে যিখিনি 17-18 কিলোমিটাৰ প্ৰায় এৰিয়াখিনিৰ মানুহখিনি সুৰক্ষিত হৈ আছে। মোটামুটি 9খন গাঁও, 10,000 পৰিয়ালৰ কম নহ'ব, প্ৰায় বেছি হ'ব, 10,000 পৰিয়াল। 10,000 পৰিয়াল। চ'লাৰ ফেঞ্চিংটো হ'ল, ধৰক হাতী বা মানুহ কোনোবা মৰিছে নেকি বা তেনেকুৱা কিবা অসুবিধা? যেতিয়াৰ পৰা তাৰমানে এই চ'লাৰ ফেঞ্চিংটো হৈছে, তেতিয়াৰ পৰা হাতী আহি থাকিলেও তাৰমানে শ্বৰ্ট হৈ পেলাই তাৰমানে গুচি যায়, হাতী একো হোৱা নাই। আৰু তাৰে উপৰি তাৰমানে এই গৰুবিলাক মাজে সময়ে তাৰমানে ৰাতি নদীত ধৰক দিবা লৈ যায়, বাইচাঞ্চ যদি গৰুবিলাক থাকি আহে, তেতিয়া তাৰমানে গৰু তাৰমানে কুটি চুটি উঘালি তাৰমানে আহিলে তাৰমানে শ্বৰ্ট হ'লেও তাৰমানে গৰু একো হোৱা নাই। আৰু মানুহ যিবিলাক তাৰমানে নাজানাকৈ অলপ ধৰি লৈছে ৰাতিৰ ভিতৰত, এতিয়া মানুহ তাৰমানে চিকি যায় আৰু মানুহ একো অনিষ্ট নহয়। এতিয়া সেইটো ক্ষেত্ৰত তাৰমানে এতিয়া বৰ্তমান আমাৰ এইখিনি তাৰমানে জেগাটো চ'লাৰ ফেঞ্চিং দিয়াৰ পৰা হাতীৰ পৰা বহুত সুৰক্ষিত হৈছে। ইফালে তাৰে আগত তাৰমানে হাতী আহি পেলাই তাৰমানে ঘৰ বাৰী ভাঙিছিল, তামোল খাইছিল, তামোলকেইটা গাছ গছনি ভাঙিছিল, নাৰিকল ভাঙিছিল, ক'ৰবাত বাঁহ ভাঙিছিল, আৰু তাৰপিছত মানুহ মাৰিছিল। যেতিয়া নেকি সেইটো দিয়াৰ পিছত আৰু এতিয়া মানুহ মাৰাও তাৰমানে শুনা নাই, একো খেতি বাতিও তাৰমানে কাৰো খোৱা নাই। বাইচাঞ্চ যদি খাইছিল, তাৰমানে পশ্চিম ফালৰ পৰা যিটো তাৰমানে আহিলে তাৰমানে এনেকুৱা তাৰমানে পালিটি আহি পেলাই তাৰমানে খেতি বাতি কাৰোবাৰ খাই গৈছে, আৰু তথাপিও আপোনালোকৰ ফালৰ পৰা যিটো তাৰমানে টৰ্চ লাইট দিছে, এই টৰ্চ লাইটেদি তাৰমানে আমি তাৰমানে খেদি পেলাই পঠাই দিওঁ। এতিয়া সেনেকুৱাকৈ তাৰমানে বাচি আছোঁ, তাৰমানে আগতকৈ তাৰমানে বহুত সুৰক্ষিত হৈছে। আগত যেনেকুৱা তাৰমানে উৎপাত কৰিছিল, এতিয়া এই চ'লাৰ লাইট ফেঞ্চিংটো দিয়াৰ পৰা আমাৰ ইয়াতে একো অসুবিধা হোৱা নাই, আৰু খেতি বাতিও খাব পৰা নাই। এতিয়া যিবিলাক খাইছে তাৰমানে পশ্চিম ফালৰ পৰা আহি পেলাইহে তাৰমানে খাইছে।
আৰু আগৰ দৰে তেনেকুৱা ঘৰ বাৰী তাৰমানে ভাঙা এতিয়া বৰ্তমান দেখা নাই আৰু হোৱাও নাই তেনেকুৱা আৰু হাতীও সোমাব পৰা নাই তাৰমানে এইফালৰ পৰা কম আহে বাচ্ছা হঠাতে তাৰমানে কেতিয়াবা আহি যায় আহি গ'লে তাৰমানে সেইটো তাৰমানে অলপ উৎপাত কৰে তথাপিও যিবিলাক টৰ্চ লাইট দিছে এইবিলাক টৰ্চ লাইট দি তাৰমানে আমি এই হাতীটো তাৰমানে খেদাৰ কাৰণে সহজ হৈছে এতিয়া সেইখিনি তাৰমানে এইটো যিটো হৈছে এইটো খুবেই ভাল হৈছে মোৰ কাৰণে সুৰক্ষিত হৈছে আৰু যদি পশ্চিম ফালে যদি দিব পাৰে তেতিয়া আৰু বেছি সুৰক্ষিত হ'ব এইটো মই আশা কৰিলোঁ ভৱিষ্যত যাতে এনেকুৱা আপোনালোকেও চেষ্টা কৰে পশ্চিম ফালে দিয়াৰ কাৰণে এইটো মই অনুৰোধ কৰিলোঁ আপোনালোকক আৰু তাৰপিছত মাজে মাজে আমাৰ ছাৰে অঞ্জন ছাৰে তাৰমানে মাজে মাজে আহি থাকে আৰু খবৰ লৈ থাকে যে কেনে আছে কেনে হোৱা নাই তাৰে উপৰি আমি